মই যোৱাকালিও পাইছোঁ, এইকেইদিন পাই আছোঁ। বৰ্ষাশ্ৰী যিগৰাকী আমাৰ ছাত্ৰী আছিলে, তেওঁ আজি দুমাহৰ আগতেই এৰেষ্ট হৈ আছে। কথাটো এনেকুৱা হৈছে যে এগৰাকী ছাত্ৰী ডিজিপিয়ে কৈছে যে তেওঁক আমি তেওঁ আলফালে যাবলৈ ওলাইছে, সেইকাৰণে আমি বা আৰু লগত কাৰোবাক লৈ যোৱাৰ যোজা কৰিছিলে, সেইকাৰণে আমি এৰেষ্ট কৰিছোঁ। আৰু কিছুমানে তেওঁ বিপ্লৱ কবিতা লিখে সেনেকুৱা কাৰণে, কিন্তু কথাটো তেনেকুৱা নহয়। এইটো মই এটা এইটো কাৰণে বেয়া পাইছোঁ, কিয় এগৰাকী ছাত্ৰী, 19 বছৰীয়া এগৰাকী ছাত্ৰী আজি দুমাহৰ আগতেই এৰেষ্ট হ'ল, কিন্তু এতিয়া পৰীক্ষা আছে, তেওঁ 18 জুলাইৰ পৰা পৰীক্ষা আছে, ছাত্ৰীগৰাকীক কেনেকৈ ৰাখিছে? আৰু বিনা দুখত মই এইকাৰণেই বিনা দুখত বুলি ক'ব খুজিছোঁ, যদি তেওঁ এনেকুৱা বিপ্লৱ বা দেশদ্ৰোহী কিবা কাম কৰিছে, তেতিয়া তেওঁতো তেনেকুৱাটো বহুত ইনচিডেণ্ট। আমাৰ জুবিন গাৰ্গেওতো কৈছিলে সময়ত যে যদি কাটো বলবত্ত হয়, কাটো যেতিয়া বলবত্ত হ'ব তেতিয়াহ'লে মই আলফালে গুচি যাম। তেতিয়া সেই ক্ষেত্ৰত আইন সকলোৰে কাৰণে সমান হ'ব লাগে, সেইটো কি ব্যৱস্থা ল'লে? আৰু এৰেষ্ট কৰিছে আমাৰ হওক সিদিনাখন আমাৰ নগাঁৱৰে আমাৰ এজন হেৰি কি নাম আছিলে, বীৰিণশ্ৰী বৰা, তো তেখেতৰ এৰেষ্ট কৰিলে। তাৰপিছত মিডিয়া যেতিয়া গোটেই অল ইণ্ডিয়াত গোটেইটো মিডিয়াৰ যোগেদি ওলাই গ'ল, তেতিয়া তেওঁক আকৌ এৰি দিবলৈ বাধ্য হ'ল। এইটো কথাবোৰটোতো ঠিক নহয়। মই কংগ্ৰেছৰ দিনত এৰেষ্ট কৰা মই দেখা নাই, আৰু কিয়নো মই এতিয়া মই এবাৰ MLA হৈছোঁ আৰু এবাৰ দেখিছোঁ, আৰু বা যোৱা যিখিনি মই দেখিছোঁ যোৱা 16 চনৰ পৰা দেখিছোঁ, BJP চৰকাৰৰ দিনত পুলিচৰ যিটো আতিশায্য মানুহে ভোগ কৰিছে, দেখিছে, এইটো ভোগ কৰা বুলিয়ে ক'ব লাগিব। যিখিনি পুলিচখিনি নিয়ন্ত্ৰণ কৰিব পৰা নাই, হোম ডিপাৰ্টমেণ্টটো সম্পূৰ্ণ ফেইল হৈছে, আৰু তেওঁলোকে বহুতখিনি কৰিছে। মাজতে আমাৰ যিজন আমাৰ ছাত্ৰ সন্থাৰ নগাঁৱৰ যিজন ল'ৰা আছিলে, নামটো কি আছিলে মই পাহৰি গৈছোঁ, কীৰ্তিকমলকো তেওঁলোকে এৰেষ্ট কৰিলে, কিন্তু মানে এতিয়া কি ওলাল, তেওঁটোতো নিৰ্দোষী হয়। গতিকে এইবিলাক কথা অকণমান চাব লাগে, কি ইণ্টেনশ্যনত কিয় এগৰাকী ছোৱালী এৰেষ্ট কৰিবলগীয়া হ'ল ছোৱালীজনী, আৰু তেওঁ ছোৱালীজনী অলপ পঢ়া শুনাত ভাল, তেওঁৰ ভৱিষ্যত আছিলে, পৰীক্ষা আছে। মই এইটোৱে আহ্বান কৰিম চৰকাৰলৈ যে অতি সোনকালে তেওঁক অন্তত পৰীক্ষাটো দিবৰ কাৰণে তেওঁক ৰিলিজ কৰক, তাৰপিছত আইনী প্ৰক্ৰিয়াৰে যি হয় আইনী ব্যৱস্থা তেনেকৈয়ে ল'ব, কিন্তু আইনখন সকলোৰে কাৰণে সমান হ'ব লাগে। আইন ভাগ ভাগকৈ কেলে আইনটোতো আৰু বেলেগ বেলেগ হ'ব নোৱাৰে সকলোৰে কাৰণে। একজেক্টলি সেইটোৱে কৈছোঁ, একেই হ'ব, একেই ছেম, একেখিনি কথা আছে। বৰ্ষাশিক যদি কৈছে যে এনেকৈ পেলাই দেশদ্ৰোহী হেৰি কৰিছে, সেইকাৰণে এৰেষ্ট কৰা হৈছে, তেওঁক আলফালে কেলে যাব লাগে, আলফালে যোৱালে ঘৰতে থাক, এনেকুৱা ধৰণৰ কিছুমান মন্তব্য দিছে, তেনেহ'লে জুবিন গাৰ্গকো ক'ব লাগিছিলে। সকলোৰে কাৰণে মই সেইটোৱে কৈছোঁ, সকলোৰে কাৰণে একে হ'ব লাগিছিলে।